নিজে ব্রিডিং কৰো মই নিজে ফেটেনিং কৰো মই অলৰেডি ফেটেনিং মান ষ্টকত আছে জানুৱাৰীলৈ মই এডিট নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ আকৌ এটা নতুন ভিডিঅ'লৈ এখন ফাৰ্ম খুলিব হ'লে আপোনালোকে কেনেদৰে মেইনটেইন কৰিব আৰু লগতে এই সময়ছোৱাত ব্ৰিডিঙত বেছি প্ৰফিট হৈ আছে না ফেটেনিঙত বেছি প্ৰফিট হৈ আছে আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে সম্পূৰ্ণকৈ জানিব পাৰিব আজি মই গৈ আছোঁ ধন্দাৰ গাহৰি ফাৰ্মত ধন্দাই সকলোবোৰ কৈ আছে আপোনালোকে খালি ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা এণ্ডলৈকে চাই থাকক ভিডিঅ'টো আমাৰ ধন্দাই চেনিটাইজ কৰিব এতিয়া এখন ফাৰ্ম খুলিব হ'লে কিমান মেইনটেইন কৰিব লাগিব হয়নে এইফালে গৈ আছোঁ ফাৰ্মত ভিজিট কৰিবৰ কাৰণে নো এণ্টি লেখা আছে এইটো চেনিটাইজ এইটো কি হয় এইটো চেনিটাইজ হেণ্ড চেনিটাইজ ধন্দা ফাৰ্মখন মই অলৰেডি বাৰু আগতে ভিডিঅ' বনাইছোঁ এতিয়া আৰু এটা ভিডিঅ' বনাবলৈ আহিছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো মই এতিয়া ভিজিট কৰিম এইটো পটাচ পানী এইটো পটাচ পানী এইটো আপোনালোকে ফাৰ্ম খুলিলে দিব দি ল'ব পাৰিব এইটো পটাচ পানী এইখন হৈছে ধন্দা গাহৰি ফাৰ্ম চাওক ফাৰ্ম খুলিব হ'লে প্ৰথমে আপোনাৰ কি কি মেইনটেইন কৰিব লাগিব এইটো ফাৰ্ম খোলোতে প্ৰথমতে আপুনি ব্ৰিডৰ কথাটো মই বাদ দিলোঁ ব্ৰিড ছিলেক্ট কৰি সেইখিনি বাদে দিলোঁ ফাৰ্মখনৰ পৰা বাদে দিলোঁ বাকী আপুনি ফাৰ্মখন হ'লে ব্ৰিড আপুনি যিকোনো মেইনটেনেঞ্চ কৰিব লাগিব গাহৰিখিনিৰ ওপৰত আপুনি আউটৰ মানুহ আহিলে কেনেকৈ আপুনি তাক ভিতৰত সোমাব পাৰিব লাগিব বহুত ৰিক্সৰ কথা আছে ৰিক্সৰ কথা জানি ল'ব লাগিব আপুনি কোনটো চেনিটাইজাৰ ব্যৱহাৰ কৰে কিখিনি কাম আপুনি কেনেকৈ মেইনটেইন গোটেইখিনি জানি কৰিহে ফাৰ্মখন খোলাটো মোৰ কাৰণে সুবিধা এতিয়া আপুনি ব্ৰিডিং কৰি আছে না ফেটেনিং কৰি আছে মই নিজে ব্ৰিডিং কৰো মই নিজে ফেটেনিং কৰো মোৰ অলৰেডি ফেটেনিং মান ষ্টকত আছে জানুৱাৰীলৈ মই এডিট কৰি চাব পাৰিব মোৰ তিনিটা বেচ আছে এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ তিনিটা বেচ ৰেডি হৈ আছে ব্ৰিডিঙৰ পৰা আপুনি ফেটেনিং কিয় কৰিব লগা হ'ল আপোনাৰ ব্ৰিডিং মানে ব্ৰিডিংটো বেয়া বুলি নহয় মানে ব্ৰিডিং আজিকালি পোৱালি মাৰ্কেটো ভাল নহয় মানে কি এতিয়া পোৱালি মাৰ্কেটো বেয়াই এতিয়া ফেটেনিঙৰ মাৰ্কেটো ভাল হয় ফেটেনিঙৰ লাইফ ৱেটৰ মাৰ্কেট ভালেই আছে আগৰ দিন নাই পোৱালি মাৰ্কেট এতিয়া মানে মাংস ৰেটটো ভাল আছে এতিয়া মাংসৰ ৰেট কিমানমান হৈ আছে আপোনাৰ মাংসৰ ৰেটটো কিমানমান মাংসৰ ৰেটটো মানে কি আমি মাংস বুলি বজাৰৰ ৰেটটো সেইটো কথা ক'ব মানে আমাৰ যিখিনি ফেটেনিঙৰ মাল লাইফ ৱেটৰ কথা আছে লাইফত এতিয়া আপোনাৰ বুৰণঘাটত দুশ দহকে দুশ পোন্ধৰ টকালৈকে হৈ আছে লাইফ আৰু গাহৰি হ'ব লাগিব এইটি প্লাছ হয় ডাঙৰ হৈ লাগিব কিমানমান 80 প্লাছ মানে 80 কেজি ওপৰ গাহৰি হ'ব লাগিব এতিয়া আপোনাৰ এতিয়া ফেটেনিঙৰ এতিয়া খাচী গাহৰি আপোনাৰ ৱেটটো কিমানমান আহিছে এইটো বেচত আছে 80 প্লাছ আছে 80 প্লাছ আছে ন 80 প্লাছ আছে বাকী ইয়াত আছে এইটো 60 প্লাছ কেই মাহ এইটো এইটো মোৰ ৰানিং দিয়া চাৰে ছয় মাহ হৈ আছে চাৰে ছয় চাৰে ছয় মাহ কিমানটা আছে ইয়াত সাতটা আছে ন এইটো জানুৱাৰীলৈ বিক্ৰী কৰিব পৰা যাব চাগে এইটো জানুৱাৰী দিম মই কোনো কোনো ভাল কাষ্টমাৰ হ'লে মই এৰিম জানুৱাৰী দিম মোৰ লগত যোগাযোগ কৰিব পাৰিব এতিয়া এতিয়া আপুনি কি খুৱাই আছে মই এইটো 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 মই নিজে হোম মেকিং কৰোঁ ফেটেনিঙৰ দানাটো মই নিজে বনাওঁ বাকী যিটো ব্ৰিডিঙৰ ছাবজেক্টটো ব্ৰিডিঙৰ পোৱালি ক্লিয়াৰ আছে সেইটো দানাটো পেকেট দানা থাকে দুইটাই কৰি আছে আপুনি ব্ৰিডিঙো কৰি আছে ফেটেনিঙো কৰি আছে ব্ৰিডিঙৰ পৰা আপুনি ফেটেনিঙো কৰি আছে এতিয়া এইখিনি মোৰ পোৱালি আপোনাৰ এইখিনি একমাহ ইয়াত আছে মোৰ ডেট 19-10 ডেট আছে 19-10 জন্ম হোৱা সেইটো হিচাপ কৰি ল'ব আপোনাৰ একমাহ ওপৰ হৈ গ'ল এইটো পোৱালি গ্ৰুথ চাওক এইটো পোৱালি গ্ৰুথ চাওক একমাহ হ'ব একমাহ দহ দিনমান হ'ব নেকি পোৱালি গ্ৰুথ চাওক একমাহ দহ কেইদিন মই হিচাপ কৰিব লাগিব আৰু এইটো আজি দুমাহ দহ দিনৰ পোৱালি বাকী আছিলে মই বেচিলোঁ এইটো ডিউৰক এফন হয় পুৰা মাছলাৰ পোৱালি বাকী এই পাৰ্টটো মোৰ ব্ৰিডিং হয় ব্ৰিডিং এইটোক উইনিং কৰাৰ লগে লগে ফেটে এইটো মাল যেতিয়া এৰি দিম মই এতিয়া আকৌ এই ফেটেনিঙলৈ গুচি আহিব এইটো আপোনাৰ এইটো কি হয় এতিয়া আছে এইটো ব্ৰিডিং হৈ আছে ব্ৰিডিঙৰ আপুনি এইটো ফেটিং ফেটেনিং এতিয়া ব্ৰিডিং মানে কি হয় অলৰেডি হৈ গ'ল ব্ৰিডিঙৰ ছাবজেক্ট হৈ গ'ল মাকৰ পৰা উইনিং কৰি দিয়াৰ লগত ইহঁতক ফেটেনিঙলৈ লৈ আহিম আৰু এইটো এইটো বেছ এৰি দিয়াৰ লগে ফেটেনিঙলৈ আহি যাব ফেটেনিং ন আৰু তাতো আছে ফেটেনিঙৰ পৰা কোনটোত আপোনাৰ এইটোত নাই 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 এইটো পাৰ্টত এইটো পাৰ্ট সেইটো পাৰ্টো চাই লওক সেইটো দুই নম্বৰ আছে ইয়াত ইয়াত কিমানটা আছে ইয়াত সাতটা আছে ছটা আছে ইয়াত ছটা আছে গিল্ড আছে তিনিদিনে তিনিদিনে গিল্ড আছে আৰু সাঁচি আছে তিনিটা
কোনো ব্যক্তি লাগিলে এই তিনিদিনৰ দামে দিম আৰু তাত আছে গ্ৰীণ দুজনী আছে সেই দুজনী মোৰ নিজৰ হ'ব ফাঁচি আছে ইয়াতো 60+ আছে 60+ 65 এনেকুৱা হ'ব এতিয়া আপুনি দানাটো কি লোকেল খুৱাই আছে নেকি লোকেল মানে মই এইটো বহুতখিনি মিক্স কৰোঁ এইটো ফেডেলিংখিনি কাৰণে ফেডেলিঙৰ মাকৈ আছে তেনেকৈ বহুতখিনি মিক্স কৰোঁ বাকী ব্ৰিডিঙৰখিনি ডাইৰেক্ট ফেডেলিং কৰোঁ মাখিটো কিন্তু নাই দেই মাখিটো বহুত ফাৰ্মত এতিয়া মাখি দেখোঁ কিন্তু আপোনাৰ ফাৰ্মত মাখি দেখোঁ আছিলে হয় এই ৱাৰ চাইডত হয় ৱাৰলত মাখি আপোনাৰ কুটি কুটি মাখি থাকে এই ৱাৰ এডাল ৱাৰ আপোনাৰ এই মাখি কাৰণে এইপিনে চাইডত এই মাখি পৰা এতিয়াও চিন আছে এটা কাৰণে মাখি নাই কাৰণে মেডিচিন মই ব্যৱহাৰ কৰিছোঁ এতিয়া নহয় মই পিছত কম হয় এইটো এনেকুৱা এটা মেডিচিন মই ব্যৱহাৰ কৰিছোঁ আগত মোৰ 100% মাখি থাকে মাখি কাৰণে মই সোমাবলৈ নিজে টান লাগে কিন্তু মাখি মই এতিয়া 95% আগৰ মোৰ এটা মোৰ চেনেলটো মোৰ মোৰ চেনেল আছে মোৰ ধননাথ পিক ফাৰ্মিং মাৰিলে মোৰ চেনেলটোৰ নাম আছে আপোনালোকে চাব ধননাথ পিক ফাৰ্ম ধননাথ পিক ফাৰ্মিং হয় মই এটা নিজৰ চেনেল হয় তাতে সকলোৱে দেখিব পাব আৰু অলৰেডি মই মাখি ভিডিঅ'টো নেক্সট সপ্তাহত দিম বুলি কৈছোঁ মোৰ চেনেলত দিয়া হৈ আছে এনেকুৱা এটা মই মেডিচিন ব্যৱহাৰ কৰিছোঁ আজি ফাৰ্মৰ চাইডত মাখি নাই আৰু মহো মহো 80% কমি গ'ল সেইটো মই কম বাৰু বাকী এজনী না না এটো বউ হয় এটো বউ মানে ইয়াৰ কাৰণে দহটা বুলি হ'ব এখন আৰু